নমস্কাৰ প্ৰিয় দৰ্শকসকল মই ভাবো আপোনালোক সকলোৰে নিশ্চয় ভালেই আজিৰ এই ভিডিঅ'ত আমি UGC নেট পৰীক্ষাৰ তুলনামূলক সাহিত্য আৰু অনুবাদ এই যিটো ইউনিট এই ইউনিটটোৰ সম্পৰ্কে আগৰ 19, 20, 21 বৰ্ষত কেনেধৰণৰ প্ৰশ্ন আহিছিল আমি সেই সম্পৰ্কে চাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই আগৰ যিটো ভিডিঅ' সেই ভিডিঅ'টোত অসমীয়া লোকসাহিত্যৰ বিষয়ে কেনেধৰণৰ প্ৰশ্ন আহিছিলে সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ যদিহে আপোনালোকে ভিডিঅ'টো চোৱা নাই তেনেহ'লে ভিডিঅ'টো চাই ল'ব পাৰিব মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ প্ৰথমতে আমি চাম 2019 বৰ্ষৰ ডিচেম্বৰ মাহৰ পেপাৰখন এই পেপাৰখনত অহা আমি প্ৰথমটো প্ৰশ্ন চাওঁ আহক প্ৰথমটো প্ৰশ্ন হৈছে কালিদাসৰ অভিজ্ঞান শকুন্তলম নাটকক ইংৰাজীৰ পৰা জাৰ্মান ভাষালৈ অনুবাদ কৰি প্ৰথমবাৰৰ বাবে ভাৰতীয় সাহিত্যৰ লগত ইউৰোপক পৰিচয় কৰাই দিয়া ব্যক্তিজন কোন ইয়াত চাৰিটা অপশ্যন দিছে ৰেনে ৱেলেক গেট পষ্টনেট আৰু ছুইজাৰলেণ্ড ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2 গেটে তাৰপিছতে আমি দ্বিতীয় প্ৰশ্নটো চাওঁ এই প্ৰশ্নটোত সুধিছে তুলনামূলক সাহিত্যৰ পৰিভাষাৰ থোল বাছি উলিওৱা ইয়াত চাৰিটা অপশ্যন দিছে এটোত দিছে আন্তঃপাঠগততা ইণ্টাৰটেক্সুৱেলিটি বিটোত দিছে পাঠ সমীক্ষা টেক্সুৱেল ক্ৰিটিচিজিম চিটোত দিছে বিষয়সাৰ তত্ত্ব থিমেটলজি আৰু ডিটোত দিছে ভাৰত তত্ত্ব ইণ্ডলজি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 3 এ আৰু চি এই দুটা হৈছে তুলনামূলক সাহিত্যৰ পৰিভাষাৰ থোল পিছৰ প্ৰশ্নটো চাওঁ কি সুধিছে এই প্ৰশ্নটোত সুধিছে অনুবাদকজন অনুদিত গ্ৰন্থৰ ৰচয়িতাজনৰ দৰে হ'ব লাগে তেওঁক চেৰ পেলাই যোৱাটো অনুবাদকৰ কাম নহয় এ ট্ৰান্সলেটৰ ইজ টু বি লাইক হিজ অথৰ ইট ইজ নট হিজ বিজনেছ টু এক্সেল হিম আৰু এই মন্তব্যটো তলৰ কোনজন ব্যক্তিয়ে কৈছে সেইটো সুধিছে ইয়াত অপশ্যন 4 দিছে প্ৰথমটোত কৈছে ডক্টৰ জনছন দ্বিতীয়টোত কৈছে হাটছন তৃতীয়টোত কৈছে প্ৰফুল্ল কটকী আৰু চতুৰ্থটোত কৈছে হীৰেণ গোহাঁই ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1 ডক্টৰ জনছনে কৈছিল এতিয়া আমি চাওঁ পাছৰ প্ৰশ্নটোত এই প্ৰশ্নটোত সুধিছে মেকুইন নামৰ প্ৰখ্যাত কবিতাটো বিহুৰাণী নামেৰে কোনে অনুবাদ কৰিছিল আৰু এই অনুবাদ কৰা কবিজনৰ নাম কি ইয়াত 4 অপশ্যন দিছে যতীন্দ্ৰনাথ দুৱৰা ডিম্বেশ্বৰ নেওগ আনন্দচন্দ্ৰ বৰুৱা আৰু অতুলচন্দ্ৰ হাজৰিকা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2 ডিম্বেশ্বৰ নেওগ ডিম্বেশ্বৰ নেওগে এই মেকুইন নামৰ কবিতাটো বিহুৰাণী নামেৰে অনুবাদ কৰিছিল আমি ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ আহক ইয়াত উক্তিযুক্তি দিয়া হৈছে উক্তিটোত কৈছে এগৰাকী সফল অনুবাদক হ'বলৈ তেওঁৰ শ্ৰুত ভাষা আৰু লক্ষ্য ভাষাৰ সম্যক জ্ঞান থকা উচিত এইটো শুদ্ধ হ'বই এজন অনুবাদক হ'বলৈ হ'লে তেওঁৰ শ্ৰুত ভাষা আৰু লক্ষ্য ভাষা দুয়োটা ভাষাতে জ্ঞান থাকিব লাগিব তাৰপিছত আমি যুক্তিটো চাওঁ কি দিছে কবিতা অনুবাদৰ ক্ষেত্ৰত শ্ৰুত ভাষাৰ শব্দসমূহৰ জ্ঞান থকা আৱশ্যক ইতিমধ্যে প্ৰথমটোত আমি কৈছোঁ যে শ্ৰুত ভাষা আৰু লক্ষ্য ভাষাৰ দুয়োটা জ্ঞান থাকিব লাগিব গতিকে ইয়াত অকল কেৱল শ্ৰুত ভাষাৰ জ্ঞান থকাটো আৱশ্যক বুলি কৈছে গতিকে এইটো অশুদ্ধ হ'ব গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2 উক্তিটো শুদ্ধ আৰু যুক্তিটো অশুদ্ধ তাৰ পাছৰ প্ৰশ্নটোত সুধিছে তুলনামূলক সাহিত্য অধ্যয়নৰ কালানুক্ৰমিক প্ৰাচীনতা অনুযায়ী সজোৱা ইয়াত 4 থোল দিছে তুলনামূলক সাহিত্যৰ এই থোলকেইটা প্ৰাচীনতা অনুযায়ী কালানুক্ৰমিকভাৱে সজাবলৈ দিছে এইদৰে সজালে প্ৰথমটো হ'ব জাৰ্মান থোল দ্বিতীয়টো হ'ব ফৰাচী থোল তৃতীয়টো হ'ব চীনা থোল আৰু চতুৰ্থটো হ'ব কানাডিয়া থোল গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1 ইয়াৰে শুদ্ধ উত্তৰ আমি এতিয়া পিছৰ প্ৰশ্নটোলৈ যাওঁ এই প্ৰশ্নটোত ক স্তম্ভ আৰু খ স্তম্ভৰ সৈতে মিলাবলৈ দিছে প্ৰশ্নটোত আচলতে এইখিনি আটাইখিনি মিলিয়ে আছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1 পিছৰ প্ৰশ্নটোলৈ যাওঁ মহেন্দ্ৰ বৰাই অনুবাদ কৰা শিশু সাহিত্যৰ মূল ইয়াত মূলটো বিচাৰি উলিয়াব দিছে আচলতে এইটো মূল হ'ব নালাগিছিল এইটো সাহিত্যৰ থোল হিচাপে থোল বুলিহে দিব লাগিছিল ইয়াৰে বিটোত থকা পিটাৰ পেন আৰু ডিটোত থকা আফকেষ্টেন এই দুটা হৈছে মহেন্দ্ৰ বৰাই অনুবাদ কৰা শিশু সাহিত্য গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1
এতিয়া আমি 2019 বৰ্ষৰ যিখন ডিচেম্বৰ মাহৰ প্ৰশ্ন, এই প্ৰশ্নখনত অহা আমি শেষৰটো তুলনামূলক সাহিত্য আৰু অনুবাদ সম্পৰ্কীয় প্ৰশ্ন আমি চাম। ইয়াত সুধিছে, অনুবাদ নবুলি আমাৰ বৰ্তমান সাহিত্যৰ যি অৱস্থা তাৰ উপযোগী ৰূপান্তৰ বুলিলেহে ভাল হ'ব। এইদৰে মন্তব্য কৰা পণ্ডিতগৰাকী কোন আছিল? চাৰিটা অপশ্যন দিছে, কৃষ্ণকান্ত সন্দিকৈ, মহেশ্বৰ নেওগ, মহেন্দ্ৰ বৰা আৰু প্ৰফুল্ল কটকী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এক, কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈহে এইবুলি মন্তব্য কৰিছিল। গতিকে 2019 বৰ্ষৰ ডিচেম্বৰ মাহৰ পেপাৰখনত এইখিনিয়ে আহিছিল। আমি এতিয়া 2020 চনৰ জুন মাহৰ পেপাৰখন চাম। ইয়াৰে প্ৰথম প্ৰশ্নটো হৈছে, 1970 চনত প্ৰকাশ পোৱা দ্য নেম এণ্ড নেচাৰ অফ কম্পেৰেটিভ লিটাৰেচাৰ নামৰ গ্ৰন্থখনৰ ৰচয়িতাজনৰ নাম কি? ইয়াত চাৰিটা অপশ্যন দিছে, মেথিউ আৰ্নল্ড, গেইট ৰেনেৱেলেক। প্ৰশ্নত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 3, ৰেনেৱেলেক হৈছে দ্য নেম এণ্ড নেচাৰ অফ কম্পেৰেটিভ লিটাৰেচাৰ গ্ৰন্থখনৰ ৰচক। এতিয়া আমি দ্বিতীয় প্ৰশ্নটো চাম। দ্বিতীয় প্ৰশ্নটোত সুধিছে, ইবছেনৰ এ ডল হাউচ নামৰ নাটকখনি পুতলাঘৰ নামেৰে অসমীয়ালৈ অনুবাদ কৰোতাজনৰ কোন? ইয়াত চাৰিটা অপশ্যন দিছে, পদ্ম বৰকটকী, সত্যপ্ৰসাদ বৰুৱা, মহেন্দ্ৰ বৰা, সুৰেশ গোস্বামী। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 1, পদ্ম বৰকটকী। তেওঁৱে এডল হাউচ এই নাটকখনি পুতলাঘৰ নামেৰে অসমীয়ালৈ অনুবাদ কৰিছিল। পিছৰ প্ৰশ্নটোলৈ যাওঁ। কৃষ্ণকান্ত সন্দিকৈয়ে অসমীয়া সাহিত্যত প্ৰথমবাৰৰ বাবে অনুবাদৰ বিষয়ে লিখা প্ৰবন্ধটো প্ৰকাশ পোৱা আলোচনীখনৰ নাম কি আছিল সুধিছে। চাৰিখন আলোচনীৰ নাম দিছে, চেতনা, বাঁহী, মিলন আৰু আবাহন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ অপশ্যন, চেতনা। চেতনাখন হৈছে চেতনাতে কৃষ্ণকান্ত সন্দিকৈৰ অনুবাদৰ প্ৰবন্ধটো প্ৰকাশ পাইছিল। তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক। জয়দেৱৰ গীত গোবিন্দ কাব্যক অসমীয়ালৈ অনুবাদ কৰা বৈষ্ণৱ কবিগৰাকী কোন? চাৰিটা অপশ্যন দিছে, কবিৰত্ন সৰস্বতী, ৰাম সৰস্বতী, অনন্ত কণ্ডলী আৰু শ্ৰীধৰ কণ্ডলী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2, ৰাম সৰস্বতী। ৰাম সৰস্বতীয়ে গীত গোবিন্দ কাব্যক অসমীয়ালৈ অনুবাদ কৰিছিল। পিছৰ প্ৰশ্নটোত সুধিছে, তুলনামূলক সাহিত্য অধ্যয়নৰ প্ৰভাৱ ইনফ্লুৱেঞ্চ অধ্যয়নে সবাতোতকৈ বেছি গুৰুত্ব পোৱা থোলটো হ'ল? ইয়াত চাৰিটা অপশ্যন দিছে, ফৰাচী থোল, ভাৰতীয় থোল, জাৰ্মান থোল আৰু কানাডীয় থোল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 1, ফৰাচী থোল। এতিয়া আমি চাম শেষৰটো পৰীক্ষাৰ প্ৰশ্নসমূহ, যিটো নেকি 2020 বৰ্ষৰ ডিচেম্বৰ আৰু 2021 বৰ্ষৰ জুন মাহ দুয়োটা মাৰ্চ কৰি পতা হৈছিল। এই প্ৰশ্নখনত অহা প্ৰথমটো প্ৰশ্ন হৈছে, তলত কোন দুগৰাকী লেখকে শ্বেক্সপিয়াৰৰ নাটক অসমীয়ালৈ অনুবাদ কৰিছিল? ইয়াত চাৰিটা অপশ্যন দিছে, নবীন চন্দ্ৰ বৰদলৈ আৰু পদ্মধৰ চলিহা, নবীন চন্দ্ৰ বৰদলৈ আৰু মৃতদেৱ মহন্ত, পদ্মধৰ চলিহা আৰু জ্যোতিপ্ৰসাদ আগৰৱালা, মৃতদেৱ মহন্ত আৰু পদ্মধৰ চলিহা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 1, নবীন চন্দ্ৰ বৰদলৈ আৰু পদ্মধৰ চলিহা, এই দুগৰাকীয়ে শ্বেক্সপিয়াৰৰ নাটক অসমীয়ালৈ অনুবাদ কৰিছিল। পিছৰটো প্ৰশ্ন চাওঁ। এই প্ৰশ্নটোত অসমীয়া সাহিত্যৰ অনুদিত নাটকৰ থোলসমূহ বাছি উলিয়াব দিছে। ইয়াত চাৰিটা অপশ্যন দিছে, এটোত দিছে পুতলাঘৰ, বিটোত মৃণাল মাহী, চিটোত বনসংখী আৰু ডিটোত শতিকাৰ বান। ইয়াৰে অনুদিত নাটকৰ থোলকেইটা হ'ব এ আৰু চি। এটোত আছে পুতলাঘৰ আৰু চিটোত আছে বনসংখী। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2। পিছৰ প্ৰশ্নটোলৈ যাওঁ। ইয়াত সুধিছে, শিশু উপযোগী অনুবাদ গ্ৰন্থৰ শুদ্ধ থোলটো নিৰ্ণয় কৰা। ইয়াত চাৰিটা অপশ্যন দিছে, দদাই প্ৰজা, বিদায় আৰু যুদ্ধ, দেৱদুণ্ডুবী বাজে কাৰ বাবে, ভেনিচৰ সাধু। এই আটাইকেইটাৰ ভিতৰত শিশু উপযোগী অনুবাদ গ্ৰন্থ হৈছে এ আৰু ডিটো, দদাই প্ৰজা আৰু ভেনিচৰ সাধু। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 4। গতিকে আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিবলগীয়া ইমানখিনিয়ে আছিল প্ৰশ্ন। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল বা আপোনালোকৰ উপযোগী বুলি ভাবিছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে পৰৱৰ্তী ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।